নমস্কাৰ। গোলাঘাট জিলাৰ দেৰগাঁৱৰ চগুৰি কছাৰী গাঁৱত 101 জোৰা দৰা কইনাৰ ৰাজহুৱা বিবাহ কাৰ্য সম্পন্ন হয়। গাঁও পৰিচালনা সমিতিৰ উদ্যোগত অনুষ্ঠিত হোৱা বিবাহ কাৰ্যত গাঁওখনৰ সকলো ৰাইজে অংশগ্ৰহণ কৰি সম্প্ৰীতিৰ নিদৰ্শন দাঙি ধৰে। গোলাঘাট জিলাৰ দেৰগাঁৱৰ চগুৰি কছাৰী গাঁৱত 101 জোৰা দৰা কইনাৰ ৰাজহুৱা বিবাহ কাৰ্য সম্পন্ন হয়। গাঁও পৰিচালনা সমিতিৰ উদ্যোগত অনুষ্ঠিত হোৱা বিবাহ কাৰ্যত গাঁৱৰ সকলো ৰাইজে অংশগ্ৰহণ কৰি সম্প্ৰীতিৰ নিদৰ্শন দাঙি ধৰে। গাঁৱৰ যিসকল লোকে হোমৰ জুই খাসি কৰি বিবাহ হোৱা নাছিল, সেইসকল লোকক সমূহীয়াভাৱে বিবাহ সম্পন্ন কৰে চগুৰি কছাৰী গাঁৱৰ ৰাইজে। গাঁওখনৰ ৰাইজৰ এনে পদক্ষেপক অঞ্চলবাসীয়ে শলাগ লয়। আৰু এনেদৰে গোলাঘাট জিলাৰ দেৰগাঁৱৰ চগুৰি কছাৰী গাঁৱত 101 জোৰা দৰা কইনাৰ ৰাজহুৱা বিবাহ কাৰ্য সম্পন্ন হয়। গাঁও পৰিচালনা সমিতিৰ উদ্যোগত অনুষ্ঠিত হোৱা বিবাহ কাৰ্যত গাঁৱৰ সকলো ৰাইজে অংশগ্ৰহণ কৰি সম্প্ৰীতিৰ নিদৰ্শন দাঙি ধৰে। গাঁৱৰ যিসকল লোকে হোমৰ জুই সাক্ষী কৰি বিবাহ হোৱা নাছিল, সেইসকল লোকক সমূহীয়াভাৱে বিবাহ সম্পন্ন কৰে চগুৰি কছাৰী গাঁৱৰ ৰাইজে। গাঁওখনৰ ৰাইজৰ এনে পদক্ষেপক বৃহত্তৰ অঞ্চলটোৰ ৰাইজে শলাগ লয়। কওকচোন, 101 জোৰা ইয়াত আজি বিয়াৰ আয়োজন কৰা হৈছে, কেনেধৰণে কৰিছে আৰু কাৰ উদ্যোগত কৰা হৈছে? আমাৰ 101 জোৰা আজি বিবাহ চগুৰি কছাৰী গাঁও অঞ্চলৰ নামঘৰ কমিটিৰ দ্বাৰা প্ৰচালিত হৈ আজি এই বিবাহ পৰিছে। গতিকে তেওঁলোকে বিয়া নোবোৱাৰ কাৰণে বহুতখিনি আমাৰ অসুবিধাৰ সন্মুখীন হৈছিল। গতিকে তাকে লৈ আজি যেনেকৈ 101 জোৰা বহি হোমকে সাক্ষী কৰি যজ্ঞ ভাগত বহিছে, আমি মথে আনন্দিত হৈছোঁ। আপোনাৰ বয়স কিমান হৈছে? ষাঠি বছৰ হয়। আপুনি আগতে মানে এনেকে বিয়াটো আনুষ্ঠানিকভাৱে পতা নাছিলে? এতিয়া আপোনাৰ ল'ৰা ছোৱালী কি? ল'ৰা ছোৱালী সাতটা হয়। আজি বিয়া পাতি কেনেকুৱা লাগিছে? বিয়াৰ এই সুবিধাখন পোৱাৰ কাৰণে আজি মনটো ভাল লাগিছে। মনটো ভাল লাগিছে। আপোনাৰ পৰিবাৰ এখেতে নেকি? কেনেকুৱা লাগিছে ইমান দিনৰ মূৰত বিয়াখন পাতি? ভাল লাগিছে। আৰু আপোনাৰ ল'ৰা ছোৱালী? সাতজন। সাতজন।